নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ সন্মুখত অন্য এটা ৰেচিপি লৈ আহিলোঁ। আজিৰ ৰেচিপিটো হৈছে বাটাৰ চিকেন মছলা বনাম। তাৰ কাৰণে মই সামগ্ৰীখিনি লৈছোঁ এইখিনি। অলপমান মাংস লৈছোঁ, এয়া মাংস, 3টা পিঁয়াজ লৈছোঁ, আদা নহৰু, দৈ অকণমান, বাটাৰ অকণমান, বিলাহী এটা, মগজু আৰু কেইটামান বাদাম লৈছোঁ। বলকচোন কেনেকৈনো বনাওঁ ৰেচিপিটো আপোনালোকে চাই যাব। প্ৰথমতে মই এই পিঁয়াজখিনি কাটি লৈছোঁ। পিঁয়াজ, বিলাহী, আদা এইখিনি অলপ ভাজি ল'ম। তেৱাখন মই পাতি দিলোঁ। ইয়াতে অকণমান সময় ভাজি ল'ব লাগিব। বস্তুকেইটা একেলগে দি দিলোঁ তেৱাতে। এতিয়া মই এইকেইটা অকণমান ভালদৰে ভাজি ল'ম। এয়া দেখিছে আধা ভজা হৈ গৈছে। এতিয়া ইয়াতে মই 4-5টামান শুকান জলকীয়া দি দিছোঁ। জলকীয়াকেইটা অকণমান ভাজি ল'ম ইয়াৰ লগতে ধুনীয়াকৈ। এয়া দেখিছে হৈ গ'ল। মই এতিয়া নমাই থ'ম, গেছটো বন্ধ কৰি দিছোঁ। অকণমান পৰ মই গেছটো বন্ধ কৰি অলপ সময়ৰ কাৰণে ৰাখি দিছোঁ। ঠাণ্ডা হ'লে মই মিক্সিত ব্লেণ্ডাৰত দি পিচি ল'ম মগজু আৰু বাদামকেইটা। সেইখিনিত মই নিমখ দি দিছোঁ আন্দাজমতে, অকণমান হালধি দি দিছোঁ। জিৰা গুড়ি অকণমানো দি মই মাংসখিনি ধুনীয়াকৈ মিলাই ল'ম। এই অলপ জিৰা গুড়ি দি দিছোঁ। ইয়াতে মই অলপমান দৈ দি দিছোঁ। দৈ দি ধুনীয়াকৈ মিলাই ল'ব লাগিব। এয়া দেখিছে মই মিলাই লোৱা হৈ গ'ল। মই 10 মিনিটমান ৰাখি থৈ দিছোঁ। মই পাতি দিছোঁ, কেৰাহী গৰম হৈ গ'ল। মই অলপমান বাটাৰ দি দিছোঁ। এতিয়া মই মাংসখিনি ইয়াতে দি দিম। পিচি থোৱা মছলাখিনি দি দিছোঁ। মছলাখিনি মই ধুনীয়াকৈ ভাজি ল'ম। এয়া দেখিছে মছলাখিনি ধুনীয়াকৈ ভাজি ল'ব লাগিব। মছলাৰ গোন্ধটো ধুনীয়াকৈ ওলাই যোৱাৰ পিছতহে মই ইয়াত মাংসখিনি দিম। অকণমান হালধি দি দিছোঁ। হালধি মই মাংসত ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে ইয়াত অলপ কমকৈ দিছোঁ। অকণমান মিলাই ল'ম মাংস। মছলাখিনি জ্বলি নাযাবৰ কাৰণে মই অকণমান পানী ব্যৱহাৰ কৰিছোঁ। অকণমান পানী দি দিছোঁ। মছলাখিনি ভজা হৈ গ'ল। এয়া 10 মিনিট হৈ গ'ল মাংসখিনি। মই এতিয়া মাংসখিনি ইয়াত দি দিম। মছলাখিনি ভাজি থকা মছলাখিনিত মাংসখিনি দি দিম। পিচি থোৱা বাদামকণ মই এতিয়া ইয়াতে দি দিম। এতিয়া অলপ সময় ধুনীয়াকৈ ভাজি থাকিম। এতিয়া মই গেছটো চিমত দি অলপ সময় ঢাকি পেলাই ৰাখি দিছোঁ। গেছটো চিমত দিছোঁ। আৰু অকণমান পৰ পিছতে মই নমাই দিম। আৰু পানীটো আৰু অকণমান শুহিব লাগিব। আৰু পানীটো কমাৰ পিছতে মই নমাই ৰাখি দিম। ভিউৱাৰ্ছসকল দেখিছে বাটাৰ মছলাটো হৈয়ে গৈছে প্ৰায়। বৰ ধুনীয়া লাগিছে চেণ্টটো। আপোনালোকেও এনেকৈ বনাবলৈ ট্ৰাই কৰিবচোন। অতি সহজতে কম খৰচতে এনেকৈ ঘৰতে বনাই আপোনালোকেও খাব। এয়া হৈ গ'ল, মই নমাই ৰাখিলোঁ। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজি মই অতি সহজতে কম সময়তে বনাই দেখুওৱা বাটাৰ চিকেন মছলা ৰেচিপিটো।